ভাত কিটা দিছে বহুত ভোক লাগছে রে ভাত কিটা খাও ইতা মই তেতেরিকা ভাত কিটা খাও বলি ভাবলু এই হনা হই গেল মই পাহাড়ে গিছু রে মই সব লাগলে হনা হই যায় বাবু আ বাবু কি এ ওই ভাত কিটা মন বাড়ি দি না ইতা দেতে বাড়ি দি গিছিলে তাকে তো দেউতারে বাড়ি দি গেছিল কিন্তু কি হল সব শোনা হয়ে গেছে কাহিও শোনা হয়ে গেছে ভাত কেটা শোনা হয়ে গেছে দি এখন চামুচ আনবি দে অ ও মা এখান লো চামুচ এখান তো এখন নাবো না মই ভাতখিনি লৈ আহো হ্যাঁ সঁচাকে শোনা চামুচ হৈ গেল দে তিত্তপরা এই বুদ্ধিটো মোৰ তাতে কিয় অহা নাছিল আজিৰ পৰা মই এখান দিয়ে ভাত খাব লাগিব নহ'লে হাতে দি ভাত খালি সব শোনাই হৈ যায় না এখানে আর মোৰ লগ বেছিকে কোৱা নাই নহয় দোকানী গাঁৱতে কৈ থৈ আহিছোঁ মই পৰহিদিনা আনিম বুলি 10 কিলো চাউল যো এতিয়া লৈ আহোঁ নহ'লে দোকানী বেয়া পাব নহয় দাংবি যো কিবা কৰি নহ'লে দেউতাক ক'ব নোৱাৰা না কথাটো এতিয়া নাইও ৰাতি ভাত খাব নালাগিব যো যাওঁ যো পাৰবি যো তই অ দাদা 10 কিলো যি চাউল ৰেডি কৰি থ'ব দিছিলোঁ অ ৰেডি কৰাই আছে এইটো লওক অ ৰ'ব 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 এই তাক দিওঁ তাক কি দাংব নৰব নেকি পাৰব দিয়ক পাৰব দিয়ক এ নৰে ইমান খিনমিন চলে ক'ত দাম পাৰব এ অ মা মই 10 কিলো চাউলটো দাংব নৰুৱে অ তো ধু দাংব নৰা এতিয়া মই দাংব লাগব এতিয়া এ খাই খাই বডিটো আছে দিয়ক আপুনি জানা নাই লও বাবু অ মা চিপস এবাক তো দিয়ে চিপস চিপস খাবি আই দিয়ক হে চিপস এবাক অ আজি মই 10 কিলো চাউল দাংব লগা আহি গেছি অ বাবা তই অলপ ধৈৰ্য ধৰ আগতে আমি আম্বানীতকে অলপ ওপৰত হৈ লওঁ অলপ বেছিকে সোণা বনাই লওঁ তাৰপিছত আৰু এটা বৰ আছে না সেইটো বৰেদি বেলেগ কিবা খুজি লওঁ গম পাইছা এতিয়া মনে মনে এইডালে বেছি ভাল লাগে এইকেইডালত এইডালে বেছিকে পিন্ধিব লাগে মজা লাগছে মোৰ তাত অঁ কি কৰি আছ এ নাই এনে আছো এইগিলা শুনা না নহয় এইগিলা কি না এই এচি কি কয় আপোনাৰ এই মণিপুৰী আৰু এই অসমীয়া গহনা হয় অঁ এই আজিয়ে কিনি আনিছোঁ আজিয়ে কিনি আনিছ অঁ দিয়া দিয়া এগিলাচ পানী লৈ আহচোন মই পানী খাওঁ পানী খাব অঁ পানী খাওঁ ৰ'ব আপ্ৰি সোণাৰ বস্তু তাই মোক কিনি আনা বুলি কয় বাপৰে মই নাজানো বুলি ভাবছি তাই হাও এইটো দেখো সোণাৰ ফুলে বাপৰে এৰে ৰহস্য বেলেগ ইমান শুনা ক'ৰ পৰা পাইছি তাই বাপৰে বাপৰে থৈ দাওঁ দে এই দেখো ইমান দেৰি হ'ল আহাই নাই এতিয়াক লাগি কিবা কৰি আছে তাই চাওঁ ৰচোন একবাৰ তেৰিকা এই খুৰীটো নিহিলেও নাযায়ো ক'তো এতে ৰখি আছে মই এতিয়া কি কৰোঁ মই দেখোন জিল আৰু চব শুনাই হৈ যায় পাবও নাই ঘৰত নহ'লে তাকে দিবা ক'ব পাৰিলোঁ হয় নেদলিও নহ'ব নহয় কাৰণ জেংকিহে জাচুচি কৰিব ধৰিছি চি আই ডি হ'ব ধৰিছি নেদলিও গম পাব দিবাই লাগিব এই গিলাচটোকে সোণাৰ কৰি দিওঁ আৰু উপায় নাই এনেহ'লে সোণাৰ গিলাচ হ'লে মোৰ ফূৰ্তি লাগে আজি মোৰ দুখ লাগছে সোণাৰ গিলাচ হৈছে ৰহস্যটো বেলেগ মই কিবা এটা ব্যৱস্থা কৰবাই লাগিব পানী লওক বাহ সন্ধ্যা এইটো দেখোন শুনা শুনা নহয় এইটো পিতলৰ অ হ'বও পাৰে দিয়া আমি আৰু দুখীয়া মানুহ ক'তনো শুনা চিনি পাম নাই পিতলৰে পানীখিনি খাওঁ মই
এতিয়া মই যাও এতিয়া অ যাব নেকি সা খাব পাৰিল হয় হে না খাও দিয়া মই বেলেগ এটা কামত আহিছিল এখানে খুমালু আৰু এবাৰ তোমাৰ তাতে আহো দিয়া অ দিয়ক দিয়ক ওবু আইছা অ দিয়া মাইৰে তোমাক কেতিয়াৰ পৰা বিচাৰি আছে জ কি কৰলা আপুনি কি কৰলো মই মই দেখোন কি কৰা না বাবু যাওঁ দে মই বাবু